Hi students, HS final porikha R science aro commerce r result ketia dibo othoba 2020 r jitu porikha hoi gol higher secondary ba uchchotor madhyamikor ditiyo barshikor porikha ia result ketia dibo hoddote ei tu eta dangor prashno hoi uthise tomalokor majot ba chatro chatri okolor majot etia tomalke gom paisa je bahut khini porikha pisuaise already NEET porikha pisuaise JEE porikha pisuaise ফার্স্ট ইয়ার পরীক্ষা পিছু আগল হাই সেকেন্ডারি ফার্স্ট ইয়ার পরীক্ষা গতিকে তাকে তোমালোক দুয়াখারমান কওঁ বুলি ভাবিছো আৰু বহুতে মোক কমেণ্টত এইটো লিখিছে যে স্যার রেজাল্ট কেতিয়া দিব আমাৰ রেজাল্ট কেতিয়া দিব কথাখিনি খুব ধৈৰ্য সহকারে মন দি শুনিবা তোমালোক যিখিনি কথা কব গৈ আছো মই প্ৰথমতে চাই লওঁ এইটো বস্তু এইটো হৈছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ নিজা ৱেবছাইট আৰু এই ৱেবছাইটটোৰ যিটো পেজ ইয়াক যদি তললৈ অকণমান স্ক্ৰল কৰি দিওঁ ইয়াত এটা স্পেচিয়েল নটিফিকেশ্যন আছে মই দেখুৱাই দিছোঁ এইটো ইয়াত উল্লেখ আছে এইচ এছ ফাইনেল এক্সামিনেশ্যন 2019 ৰিজাল্টছ অন 25th মে তাৰ মানে 2019 চনত যোৱা বছৰ ছেকেণ্ড ইয়াৰ ৰিজাল্ট দিছিল মে'ৰ 25 তাৰিখে ইয়া তাতকৈ আগত ইয়াৰ আগৰ 2018 চনত পৰীক্ষাৰ ৰিজাল্ট দিছিল 31 মে তাৰিখে আৰু তাতকৈ আগৰ বছৰ অৰ্থাৎ 2017ত ৰিজাল্ট দিছিল মে'ৰ 30 তাৰিখে তে এয়া যোৱা তিনি বছৰৰ মই তোমালোকক অকণমান ষ্টেটিষ্টিক্স এটা দিছোঁ কেতিয়া কেতিয়া ৰিজাল্ট দিছিল আৰু এই তিনি বছৰৰ যদি এইখিনি কথা অকণমান তোমালোকে উনুকিয়াই চোৱা ময়ো চাইছোঁ অৱশ্যে তেনেহ'লে গম পাবা যে মে মাহৰ লাষ্টৰ ফালে সচৰাচৰ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ আৰ্টছ ছায়েন্স বা কমাৰ্চক এইকেইটাৰ ৰিজাল্ট দিয়ে এতিয়া আহোঁ তোমালোকক দেখুৱাওঁ মই এই বছৰ 2020 যিটো ৰিজাল্ট হ'ব এইটো কেতিয়া দিব চোৱাচোন এবাৰ এইখন হৈছে আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ ৰিজাল্ট ষ্টেটিষ্টিক্স ইয়াত গোটেইকেইটা পইণ্ট চোৱা আৰু ইয়াত এটা স্পেচিয়েল পইণ্ট আছে তাত লিখা আছে এ এইচ এছ চি চি ৰিজাল্ট ডেট মে 2020 টেণ্টেটিভ আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ এই যিখন ষ্টেটিষ্টিক্স তোমালোকক দেখুৱাইছোঁ মই ইয়াত যিখিনি কথা উল্লেখ আছে তাত অকল মে মাহ বুলি দিছে টেণ্টেটিভ বোলা যিটো শব্দ এই শব্দটোৰ অৰ্থ হৈছে পৰীক্ষামূলক অৰ্থাৎ এটা এক্সপেৰিমেণ্টেল কথা এটা আৰু যে হয়তো হ'ব পাৰে বা নহ'ব পাৰে এইটো কি কাৰণে দিছে মই নাজানো হয়তো সম্ভাৱনা কাৰণেহে দিছে কিন্তু তোমালোকে অকণমান যদি ইয়াত চিন্তা কৰি চোৱা গম পাবা যে তোমালোকৰ পৰীক্ষাৰ ৰিজাল্ট দিব লাগিলে প্ৰথম কথা হৈছে তোমালোকৰ পৰীক্ষাৰ বহীবোৰ চাব লাগিব টিচাৰে নহয় জানো কোনখন স্কুলৰ বহী ক'ত যায় সেইটো আমিও গম নাপাওঁ এতিয়া চোৱা যে তোমালোকৰ পৰীক্ষাৰ বহীবোৰ যিবোৰ জ'ন এটা এটা জ'নত পৰীক্ষাৰ বহীবোৰ চোৱা হয় গতিকে জ'নত বহীবোৰ চাব লাগিলে এজন টিচাৰ বা এজন শিক্ষকে নিজৰ ঘৰৰ পৰা গৈ তাত পাব লাগিব কিন্তু শিক্ষকবোৰ যাব কেনেকৈ যাব পৰা নাই কাৰণ লকডাউন চলি আছে এই 21 দিন লকডাউনৰ কাৰণে তোমালোকৰ পৰীক্ষাৰ বহীবোৰ হয়তো গোটেই জনে জনে বা থানাই থানাই বা নিৰ্দিষ্ট জেগাই জেগাই পৰি আছে বহীবোৰ হয়তো এতিয়ালৈকেও চিল মোহৰ খোলা নাই কিজানি খুব সম্ভৱ তে এই লকডাউন যেতিয়া খোলা হ'ব 21 দিনলৈ দিছে আমাৰ অসমত বা গোটেই ভাৰততে 21 দিনৰ পিছত যদিহে খোলা যায় লকডাউন তেতিয়া বহীবোৰ চোৱা আৰম্ভ কৰিব কাউন্সিলে হয়তো টিচাৰসকলক মাতিব বহীবোৰ চাবৰ কাৰণে আৰু তেওঁলোকে বহীবোৰ চোৱা আৰম্ভ কৰিব আৰু এনেকুৱা নহয় যে দুদিন বা তিনিদিন বা চাৰিদিনত বা এসপ্তাহতে চব গোটেই অসমৰ ল'ৰা ছোৱালীৰ বহী চোৱা শেষ হৈ যাব ইমান সহজ কথা নহয় গতিকে তাৰ কাৰণে অকণমান সময় ল'ব গতিকে এইটো অনুমানহে মোৰ দেই যদিহে বহীবোৰ চোৱা হৈ যায় তেনেহ'লে সেই সময়খিনিৰ পিছতহে ৰিজাল্টটো এনাউন্স কৰিব যদি এনেকুৱা হয় তেনেহ'লে তোমালোকৰ ৰিজাল্ট দিয়াৰ চান্স খুব বেছি যদি হয় মে'ৰ লাষ্টৰ ফালেতো অসম্ভৱেই হ'ব কিজানি জুন মাহ পাবগৈ যদি লকডাউন খোলা দিয়ে 21 দিনৰ পিছত জুন মাহৰ হয়তো মাজমান বা লাষ্টৰ ফালেতো ৰিজাল্টটো দিব পাৰে এনাউন্স কৰিব পাৰে কিন্তু যদিহে লকডাউন খোলা নিদিয়ে ভালকৈ শুনি থকা মোৰ কথাখিনি বুজিবলৈ চেষ্টা কৰা বাৰে বাৰে কৈছোঁ যদিহে লকডাউন খোলা নিদিয়ে এইকাৰণে কৈছোঁ কাৰণ লকডাউনৰ যিটো পৰিস্থিতি তোমালোকে সকলোৱে জানা অসমত বিভিন্ন জেগাত গাঁৱে ভূঞতো মই নকওঁৱেই আনকি গুৱাহাটীহে চহৰতো মানুহে এতিয়া লকডাউন বহুত জেগাত নমনা হৈছে নমনা হৈছে মানে দুদিন তিনিদিন চাৰিদিন কিমান দিন ঘৰত বহি থাকিব বহুত মানুহ এনেকুৱা হৈছে যে যিয়ে নেকি ভাইৰাছ বোলা শব্দটোৰ অৰ্থ হয়তো নাজানে গতিকে কৰোণা ভাইৰাছ কি সেইটোৰ বিষয়ে ইমান নাজানে চৰকাৰে ঘৰত থাকিবলৈ দিছে আছে কিন্তু তিনিদিন বা চাৰিদিনৰ পিছত মানুহবোৰ ওলাবলৈ আৰম্ভ কৰিছে নহয় জানো গতিকে এই যিটো পৰিস্থিতি বৰ্তমান চলি আছে এনেকুৱা পৰিস্থিতি অকল গোটেই অসম বা ভাৰততে নহয়
গোটেই পৃথিৱীতে এনেকুৱা পৰিস্থিতি চলি আছে, লকডাউন কোনো মনা নাই, আৰু সেইকাৰণে আজি মই ৰাতিপুৱা পাইছোঁ ইংলেণ্ডত 6 মাহ পৰ্যন্ত লকডাউন দি দিছে। গতিকে কল্পনা কৰা তেনেকুৱা যদি এটা চিটুৱেশ্যন, এটা পৰিৱেশ, এটা পৰিস্থিতি যদি আমাৰ অসমতো অসম চৰকাৰে বা গোটেই ভাৰত চৰকাৰে গোটেই ভাৰততে যদি জাৰি কৰি দিয়ে তেনেহ'লে ৰিজাল্টৰ কি অৱস্থা হ'ব। কিন্তু কথা হৈছে কি জানা, যে এতিয়া ভাৰত গোটেই ভাৰতবৰ্ষৰ লগতে গোটেই বিশ্বত এই আতংকৰ পৰিৱেশটো সৃষ্টি হৈছে। গতিকে শিক্ষামন্ত্ৰীকে আদি কৰি যিমানবোৰ জড়িত হৈ আছে শিক্ষাৰ লগত জড়িত মানুহ, এইবোৰক চৰকাৰে খালি এই কথাবোৰতেই ব্যস্ত কৰাই ৰাখিছে। তেওঁলোকে চিন্তা কৰিব পৰা নাই ৰিজাল্ট কেতিয়া দিব বা পৰীক্ষাৰ বহী কেতিয়া চোৱা হ'ব। এই সমস্যাটো মাৰজাক মানুহ মৰিব ধৰিছে, ৰিজাল্টৰ কথাটো পিছতো হৈ থাকিব। গতিকে এনেকুৱা হয়তো চিন্তা তেওঁলোকে কৰি আছে। গতিকে যদিহে লকডাউন আমাৰ অসমতো বা গোটেই ভাৰততো যদি আৰু 3 মাহ, শুনা পাইছোঁ দেই, মোৰ কথা হয়তো মই কোৱা কথা নহয়, আচলতে শুনা পাইছোঁ মই 3 মাহ পৰ্যন্ত হয়তো লকডাউন দিব পাৰে। গতিকে ভাৰতত যদি 3 মাহ পৰ্যন্ত লকডাউন হৈ যায় তেনেহ'লে কল্পনা কৰা টিচাৰে বহি চাব কেতিয়া, তোমালোকৰ ৰিজাল্ট এনাউন্স হ'ব কেতিয়া। গতিকে বৰ বিশেষ তোমাৰ লগত আৰু তোমালোকৰ লগত মই আৰু কথা নাপাওঁ, তোমালোক গোটেইখিনিয়ে জানা বুজি পোৱা। গতিকে আশা কৰোঁ যাতে আমাৰ জুন মাহত যাতে ৰিজাল্টটো ওলাই যায়, আৰু যদিহে লকডাউনটো 3 মাহ বা 4 মাহ পৰ্যন্ত দি দিয়ে বা আৰু এক্সটেণ্ড কৰা দিয়ে তেনেহ'লে হয়তো তাতকৈ আৰু দেৰি হ'ব পাৰে, জুলাইটো হ'ব পাৰে, আগষ্টটো হ'ব পাৰে ৰিজাল্ট দিয়াৰ কাৰণে। গতিকে অকল সেইটো কথাকে চিন্তা কৰি নাথাকি ৰিজাল্ট কেতিয়া দিব তোমালোকে নিজকে প্ৰিপেয়াৰ কৰা। আগত নেক্সট তোমালোকে কি পঢ়িবলৈ গৈ আছা, যিবোৰ তোমালোকৰ মাজৰে নীট পৰীক্ষা দিবলৈ গৈ আছা বা JEE পৰীক্ষা দিবলৈ গৈ আছা বা এনেকুৱা ধৰণৰ যিকোনো এণ্ট্ৰেন্স, সেই এণ্ট্ৰেন্স এক্সামিনেশ্যনবোৰৰ কাৰণে প্ৰিপেয়াৰেশ্যন কৰা নিজকে। আৰু ঘৰত এনেই বহি থাকিব নালাগে, আমাৰ হাতত এটা সাংঘাতিক টুল আছে, সেইটো হৈছে এটা এণ্ড্ৰইড মোবাইল। আৰু সেই এণ্ড্ৰইড মোবাইলটোত বিভিন্ন শিক্ষামূলক যিকোনো কথা তোমালোকে শিকিব পাৰা। যিখিনি আমাৰ অসমীয়া মিডিয়াম ষ্টুডেণ্ট আছা তেওঁলোকে ইংলিছ স্পিকিঙৰ অনলাইন কোৰ্ছ তোমালোকে শিকিব পাৰা। এনেকুৱা ধৰণৰ বিভিন্ন আছে, এনেই তোমালোকে মোবাইলটো লৈ বিভিন্ন অনলাইন গেম বা তেনেকুৱা ধৰণৰ খেলি সময় অতিবাহিত যাতে নকৰা, তাৰ কাৰণে ৰিকুৱেষ্ট থাকিল তোমালোকৰ। তে এইখিনিয়ে কথা আছিল তোমালোকৰ লগত আলোচনা কৰাৰ কাৰণে। ভৱিষ্যতে পুনৰ এটি নতুন ভিডিঅ'ত সোনকালে লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ আহোঁ। ধন্যবাদ।